লোকসভা নির্বাচনক লৈ তৎপর রাজ্যিক বিজেপি তিনিচুকীয়াত এনডিএৰ সাংসদ বিধায়কৰে মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক 2024ত পুনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জয় কৰাৰ লক্ষ্যৰে ৰণকৌশল আজি তৃতীয় দিনাও হিলখা কুঠব উচ্চেদ অভিযান স্থানীয় লোকৰ প্ৰতিবাদতো নেউচি আজিও বৃহৎ সংখ্যক আৰক্ষীলৈ উচ্চেদৰ বাবে সাজু প্ৰশাসন দুদিনত কেইবাটাও ঘৰ উচ্চেদ বজালিৰ তদানীন্তন অতিৰিক্ত আৰক্ষী অধীক্ষক গায়ত্ৰী সোণোৱালক গ্ৰেপ্তাৰ স্বামী ববি সিং শৰ্মাকো গ্ৰেপ্তাৰ চি আই ডিৰ ইফালে চুপাৰী মাফিয়াৰ গোচৰত গ্ৰেপ্তাৰ হোৱা বজালিৰ পাঁচ আৰক্ষীক চাৰিদিনৰ চি আই ডিৰ জিম্মালৈ প্ৰেৰণ এমাহৰ ভিতৰতে দ্বিতীয়টো ঐতিহাসিক ক্ষণৰ সাক্ষী হল দেশবাসী চন্দ্ৰজয়ৰ পিছত ভাৰতৰ সূৰ্যমুখী যাত্ৰা আৰম্ভ শ্ৰীহৰিকোটাৰ পৰা মহাকাশৰ দিশে দেশৰ প্ৰথমটো সূৰ্য অভিযান আদিত্য L1 আজি অভিৰুচি ক্ৰীড়া দিৱস প্ৰতিবছৰে আজিৰ দিনটোত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনত পালন কৰা হয় অভিৰুচি ক্ৰীড়া দিৱস গুৱাহাটীৰ লগতে ৰাজ্যৰ শতাধিক স্থানত পালন অভিৰুচি ক্ৰীড়া দিৱস